হবো লাগে ইফ দ্য ইউ নো গভর্নমেন্ট হ্যাজ ডিসাইডেড। বন্ধ হলে ভালোই, কেউ ভালো 2000 টাকা খোলা না থাকে তো। তো আব আগর ভারত সরকার কো এসা লাগ রাহা হ্যায় কি ইস নোট কে দ্বারা কিসি তরহ সে নুকসান হো সকতা হ্যায় তো উনকা ফয়সলা জেসা ভি হোগা উচিত হি হোগা। বন্ধ হবো নালে কারণ পয়সা যেটা বেশি হয়ে যায় তেতিয়া আমার নিজে পারচেস করবলে বেয়া হয়। মূর হাতত আছে এটা 2000 টকিয়া নোট। আজি আমি 2000 টকিয়া নোটখন লৈ রাইজৰ মাজলৈ আহিছো এটা বিশেষ বিষয় লৈ। রিজার্ভ ব্যাংকৰ এটা গুরুত্বপূর্ণ সিদ্ধান্ত, বন্ধ হব 2000 টকিয়া নোট। পুনৰ কৈছো, রিজার্ভ ব্যাংকৰ এটা গুরুত্বপূর্ণ সিদ্ধান্ত, কিছু সময়ৰ পূৰ্বে সেই সিদ্ধান্ত গ্ৰহণ কৰিছে রিজার্ভ ব্যাংকে, বন্ধ হব 2000 টকিয়া নোট। আৰু 23 মে'ৰ পৰা উভতাই লোৱা হব 2000 টকিয়া নোটসমূহ। রাইজৰ লগত থকা 2000 টকিয়া নোটসমূহ 23 মে'ৰ পৰা উভতাই লোৱা হব আৰু 30 ছেপ্টেম্বৰৰ ভিতৰত জমা দিব লাগিব, বেংকত জমা দিব লাগিব এই 2000 টকিয়া নোটসমূহ। আমি রাইজৰ মাজলৈ যাম, রাইজে কি বিচাৰে, 2000 টকিয়া বন্ধ হোৱাটো বিচাৰে নে বন্ধ হ'ব নালাগে, রাইজৰ মতামত আমি লম। আহকচোন আমি রাইজৰ ওচৰলৈ যাওঁ, রাইজেনো কি কয়। এইবাৰ বন্ধ হ'ব, রিজার্ভ ব্যাংকে ইতিমধ্যে সিদ্ধান্ত লৈছে, কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব? কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব মানে আমি এতিয়া মানে ইউজটো হৈ গৈছিলোঁ 2000 টকীয়া নোটখনৰ লগত, বা এতিয়া বন্ধ হৈ যোৱাৰ লগে লগে মানে অসুবিধা অলপমান হ'ব। তেনেকৈ ইউজ এটা বস্তুৰ লগত ইউজটো হৈ যোৱাৰ পিছত এনেই অকণমান প্ৰব্লেম সব ক্ষেত্ৰতেই হয়, সেইটোৱেই আৰু। ঠিক আছে, ক'ব নোৱাৰোঁ কিয় কাৰণে বন্ধ কৰিছে সেইটোতো গম পোৱা নাই। বন্ধটো মানে বহুত আগতে হৈছিল, এতিয়াতো মানে চলাই নাই 2000 টকা। কিন্তু বন্ধ হ'লে ভাল নে নহ'লে ভাল? বন্ধ হ'লেই ভাল, কিন্তু ঝামেলা আছে, চেঞ্জ নাথাকে, মানুহ 2000 টকা লৈ আহে, খুচুৰা নাপায়, আৰু ব্লেক মানি সেইটো বেছি হ'ব জমা হ'ব লাগে। ইফ দ্য ইউ নো গভৰ্ণমেণ্ট হেজ ডিচাইডেড সামথিং দেন আই থিংক ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ৰোল, উইচ এভাৰ ইজ গুড, আই থিংক আই এম উইথ দ্য গভৰ্ণমেণ্ট। সো যি ডিচিশ্যন আমাৰ গভৰ্ণমেণ্টে হেৰি কৰিছে সেইটো মই সেইমতে আছোঁ। বন্ধ হ'ব নালাগে কাৰণ পইচা যেতিয়া বেছি হৈ যায় তেতিয়া আমাৰ নিজে পাৰ্চেছ কৰিবলৈ বেয়া হয়, কিন্তু 2000 টকাটো যেতিয়া মানে থাকে তেতিয়াহ'লে একেলগে বহুতখিনি বজাৰ কৰিব পৰা যায়। কিন্তু বন্ধ হোৱাটো মই নিবিচাৰোঁ, যিহেতু ওলাইছে, যেতিয়া ওলাইছে তেতিয়া বন্ধ হ'ব কাৰণটো ওলোৱা নাছিল ন, সেইকাৰণে বন্ধ হোৱাটো মই নিবিচাৰোঁ। নালাগে দিয়ক। কিয় নালাগে? এই সুবিধা হয় আৰু লৈ ফুৰাৰ কাৰণে, এইটো কাৰণে। ঠিক আছে, 2000 টকীয়া নোট অতি অৱশ্যই বন্ধ হ'ব লাগে, ৰাইজৰ বহুত সুবিধা হ'ব, এইটো মোৰ নিজৰ ফালৰ পৰা মই ক'লোঁ। আপুনি আৰু মতামত লওক, মই ভাবোঁ আপোনাৰ মতামত মই যেনেকুৱা কৈছোঁ তেনেকুৱাই মতামত আপুনি পাব। বন্ধ হ'লে কি সুবিধা হ'ব? বন্ধ হ'লে বেলেগ ডিনমিনেশ্যন আহিলে ৰাইজৰ কাৰণে ভাল হ'ব, সেইটো মই ভাবোঁ। 2000 টকীয়া নোটৰ যিটো অসুবিধা হৈছিল সেইটো মানুহে গম পাইছে, এতিয়া মানুহে বিচাৰে এইটো বন্ধ হওক, তাৰ ডিনমিনেশ্যনটো বেলেগ ডিনমিনেশ্যনত যদি আনে ভাল হ'ব। নোটটো বন্ধ হ'ব কি ক'ব এই সন্দৰ্ভত? আৰু 2000 টকীয়া এই নোটটো আৰু দেখিবলৈ নাপায়, যেনেকৈ 500 টকা নাইকিয়া হৈছিলে, 1000 টকা নাইকিয়া হৈছিলে, তেনেকৈ আজিৰ পৰা 2000 টকীয়াও নাইকিয়া হ'ব, কি ক'ব? 2000 নোটটো বন্ধ হোৱা ভালেই, কাৰণ কি জানেনে, খুচুৰা পোৱা বহুত টান, কিন্তু থাকিলেও ভাল, কিছুমানৰ কাৰণে থাকিলেও ভাল, আমাৰ নিচিনা সৰু মানুহৰ কাৰণে দিগদাৰ হৈ যায়, কাৰণ খুচুৰাটো পোৱা টান হৈ যায়। এটা 2000 টকীয়া ল'লে মানে বেলেগৰ বেলেগৰ তাত খুচুৰা খুজিব লাগে, এইটো কাৰণে অলপ, কিন্তু 500 টকীয়া নোটটো থাকিলে ভাল, এইটোৰ খুচুৰা পোৱা যায়, একো দিগদাৰ। বাইদেউ, আজিৰ পৰা 2000 টকীয়া বন্ধ হ'ব, 2000 টকীয়া নাপায় আৰু ৰিজাৰ্ভ বেংকে সিদ্ধান্ত লৈছে, 2000 টকীয়া বন্ধ হ'লে ভাল নে বন্ধ হ'ব লাগে নে নালাগে? নালাগে। কিয় নালাগে বাইদেউ কওকচোন, 2000 টকীয়া বন্ধ হ'ব লাগে নে নালাগে? লাগে। কিয় লাগে? কাৰণ কি খুচুৰা হওক পাবলৈ বহুত মুস্কিল না, সেইকাৰণে বন্ধ হৈ গ'লে ভাল হয় আৰু। 2000 টকীয়া নোট বন্ধ হ'ব, 2000 টকীয়া নোট আৰু বজাৰত দেখা নাপাব, যেনেকৈ 500 টকীয়া নাইকিয়া হৈছিলে, 1000 টকীয়া নাইকিয়া হৈছিলে, বিমুদ্ৰাকৰণ হৈছিলে, আজিৰ পৰা 2000 টকীয়া নাইকিয়া হ'ব, কি ক'ব? ঠিক ই এসে বিহাফ মে আগর ছোটা ইসে ছোড়া ছোটা নোট নিকলতে তো কাফি আচ্ছা রেগা ও জাদা আচ্ছা হ্যাঁ মেরে হিসাবসে ইসকা চেঞ্জ করনে মে ভি প্রবলেম হতে আমলোগ কো আর উতনা জাদা অব হ্যাভি নেই শায়দ মার্কেট মে তো মেরে হিসাবসে ইসে থোড়া ছোটা আগর নোট নিকলতা হ্যায় তো হামলোগ কে লিয়ে ভি আচ্ছা হ্যায়।